Hello, my dear friends. Welcome back to my channel. Hokoluke antrik swagatam janaisu. Aru aji 31st December bosor tu hekor din. Ei hekor din tut hokoluke antrik hobeisa gyapon korisu. Nishoy picnic ba party korise. Jekin hok moi party koranai rati pa ulai hibolaga hol etio puwa goi nai. Ahi asu nijor thai, nijor ejon bhai bondhu energetic dekalora hoy. নিমন্ত্রণ কইলে কালি এটা বিশেষ অনুষ্ঠান দেখুৱাই আছো তাগতে কোত জাম কইলেছ জি হক বন্ধুয়ে না জানে তা মানে মোর কোত জাম এতিয়া হিবহগ জিলার নিতাই পানি ধিং অঞ্চলৰ গুহাই পুখুৰী ঐতিহাসিক গুহাই পুখুৰী এখন গাঁও আৰু হেই গুহাই পুখুৰী গাঁও লৈ গৈ আছো বৰ জিকি নহক জি হক বন্ধুয়ে চেনেলটো সাবস্ক্রাইব কৰা নাই নিজৰ বুলি সাবস্ক্রাইব কৰি দিব আৰু দেই আৰু বলক মোৰ লগতে বলক আজি দিনটো বাকী অন্য সময়খিনি দেখুৱাই আছো কেনেধৰণে ক'ত কি কৰোঁ পাৰ্টি বুলি ক'বলৈতো আজি এনেধৰণে গাড়ীতে যাব আৰু শ্বৰ্টকাট মাৰিলোঁ পোনে পোনে গ'লে নিতাই পুখুৰী ওলাব আৰু এতিয়া এইফালে এনেধৰণে ঘূৰিম আহিলোঁ এতিয়া এইফালৰ পৰা এইখনেই গোহাঁইবাৰী চাহ বাগিচা হয় আৰু যাম এতিয়া এনেধৰণে স্কুল কলেজত পঢ়ি থকা সময়ত এইটো ৰাস্তাতে অহা যোৱা কৰিছিলোঁ বাৰিষা দিনত বুলিয়ে নহয় খেতি কৰিবৰ কাৰণে খেতি পথাৰখিনি অলপ আগত আছে দেখুৱাই আছো যত গৈ আছো নহয় সেই গাঁওখনৰ যাওঁতে পাই যায় তাৰমানে বহুত স্মৃতি জড়িত হৈ আছে আৰু অলপ সময় পাছতে গোহাঁই পুখুৰী পাই যাম এইখন গোহাঁই পুখুৰী হয় এখন গাঁও আৰু এইখনে বাগানখন মই কৈছিলোঁ যে খেতি কৰোঁহি আমাৰ মাটিখিনি ইয়াতে আছে এইখিনিয়ে মাটি হয় দলনি পথাৰ বুলি কয় বেদনি মামৰ পথাৰ এইখিনি আমাৰ মাটি প্ৰায় ইয়াত 8 বিঘামান আছে আলিটো এইটো পাৰে আছে আৰু এইটো পাৰে আছে এইখিনি হয় এইবোৰ পুখুৰী দল গুচোৱা এতিয়া বাম হৈ গ'ল মাটিখিনি দল গুচোৱা ইয়াত ন ভৰিয়ে হওক বা কিবাই হওক আৰু ধান নিয়া আৰু ডাঙৰ কথা মানে কি হয় এই আহাৰ শাওণমহীয়া আমি আহুধান কৰিছিলোঁ আহুধানৰ খেতিও কৰিছিলোঁ এটা সময়ত খাবলৈ নোজোৰে এইবোৰ স্মৃতি জড়িত হৈ আছে আৰু এইখন গোহাঁই পুখুৰী পাই গৈছেহি গাঁওখন প্ৰগ্ৰেমটো ইয়াতে ল'ব চাগে তেতিয়াহ'লে পালোহি গোহাঁই পুখুৰী ঐতিহাসিক গোহাঁই পুখুৰী বুলি কৈছিলোঁ আপোনালোকক আৰু গাঁওখন গোহাঁই পুখুৰী শিৱসাগৰ জিলাৰ নিতাই পানীধিং অঞ্চলৰ গোহাঁই পুখুৰী গাঁও আৰু পুখুৰীটো এইটো পুখুৰী হয় তাৰ পাৰতে অৱস্থিত 837 নং গোহাঁই পুখুৰী প্ৰাথমিক বিদ্যালয় পুখুৰীটো প্ৰথম দেখুৱাই লওঁ এইটো পুখুৰী হয় ডাঙৰ পুখুৰী মোৰ যিজন ভাই বন্ধু কৈছিলে যে এনাৰ্জেটিক ইয়াং ইউথ হয় আৰু তেখেত মোৰ লগতে আছে তেখেতৰ নিমন্ত্ৰণ ক্ৰমে মই আজি আহিব লগা হ'ল এই 31 ডিচেম্বৰটোত এয়ে হৈছে শিৰোমণি শিৰোমণি সান্দিকৈ আৰু শিৰোমণিয়ে আজি কি হৈছে শিৰোমণি বিশেষ শিৰোমণি মুখেৰে শুনিম শিৰোমণি মুখেৰে শুনিম তাৰ আগতে দেখুৱাইছোঁ যে এই যিটো সেউজীয়া পৰিৱেশ যিবিলাক দেখিছে এই গছ গছনিবিলাক দেখিছে এই গছ গছনিবিলাক শিৰোমণিয়ে ৰোৱা আৰু শিৰোমণি কিমান বছৰ হ'লে এইখিনি প্ৰায় আপোনাৰ 10 বছৰ হৈ গ'ল 10 বছৰ হৈ গ'ল কাৰণ ই দিছে লাগিছে ই মানে কি আমলখি লাগিছে আমলখি লাগিছে এজোপা জামুক হয় এজোপা জামুক আৰু কঁঠাল আচফলো লাগিছে বেলফৈ লগা নাই খালী বেলফৈ লগা নাই মধুৰি পনিয়ল পনিয়ল পেটেলি এই গোটেইখিনি কাম শিৰোমণিয়ে কৰি আছে নিৰবিচ্ছিন্নভাৱে কৰি আছে গোটেই কামখিনি আৰু আজি বছৰটো শেষত বিশেষকৈ এটা কথা আচলতে কালিয়ে নিমন্ত্ৰণ কৰিছিলে তোমাৰ প্ৰগ্ৰেমটোৰ বিষয়ে এতিয়া সবিশেষ তুমি নিজে তোমাৰ মুখেৰে জনাই দিয়া নিশ্চয় নমস্কাৰ আজি মানে কি হ'ল মই এনেকৈ গছ গছনি ৰুই ভাল পাওঁ আৰু সেই উদ্দেশ্যে মানে তাৰ লগত সংগতি ৰাখি আজি আপোনাৰ বছৰটো শেষৰ দিন হয় আৰু এই শেষৰ দিনটোতে মই ভাবিছোঁ কি আজি মানে কি হ'ল মোৰ বিশেষকৈ মৌ গছপুলিৰ লগত জড়িত কাৰণে মই প্ৰায় গছপুলি ৰুই আহিছোঁ আৰু আজি যদি মই 17টা পুলি ৰুই দিওঁ মোৰ প্ৰায় 300 পুলি ৰোৱা আজি কমপ্লিট হ'ব আৰু সেই উদ্দেশ্য আগত ৰাখিয়ে মই আজি আমাৰ গাঁৱৰে যিখন এল পি স্কুল আছে মানে প্ৰাথমিক বিদ্যালয় আছে তাৰে ছাত্ৰ ছাত্ৰীসকলক লগত লৈ পেলাই আৰু তেওঁলোকে যাতে লগত লৈ মই আজি মানে পুলি ৰুম বুলি ভাবিছোঁ কথা হ'ল 31ষ্টটো আজি গ্ৰীণি আমি
মানে উৎসৱ মানিব লাগে হেউজ হেউজ হেউজৰ মাজত আজি কৰিম আৰু হেউজিয়াৰ বাবে কৰিম পৃথিৱীৰ বাবে কৰিম তাকো এখিনি কণমানিৰ লগত হিউমনিক শুভেচ্ছা দিছো গোটেই দৃশ্যটো দেখুৱাই আছো আৰু এনেধৰণে এজন ব্যক্তিয়ে কেৱল হিউমনিয়ে অকলশৰে এনেধৰণে কৰিছে আমি কিয় নোৱাৰিম বছৰটো এটা ব্যতিক্ৰম চিন্তা কৰিছে হিউমনিয়ে কিন্তু এনেকুৱা মানে সামাজিক জেগাত মানে ৰাজহুৱা জেগাত পাব্লিক প্লেচত আপুনি এটা গছ পুলি ডাঙৰ কৰিবলৈ যথেষ্ট সংগ্ৰাম কৰিবলগীয়া হয় মই নিজে পাইছো মানে আৰু যি এতিয়া তুমি নিজে বুজি উঠিছা 300 হ'ব আজি 300 হ'লে মানে 300 হ'ব আজি 17 ৰ'ব 300 হৈ যাব আমি প্ৰত্যেকে যদি বছৰটোত কেইটা পুলি ৰুম সেইটো যদি সংকল্প কৰোঁ নহয় নিশ্চয় পুলি ৰোৱাটোৱে নহয় কিন্তু তাক কেনেধৰণে মই এটা কথা কওঁ আমি সাধাৰণতে কওঁ যে দহটা পুলি এটা পুলি কাটিলে দহটা গছ ৰুব লাগে কিন্তু এটা গছ কাটিলে এজোপাই ৰুব তাক ডাঙৰ কৰক মুঠতে দহজোপা নালাগে হয় হয় এজোপা গছ কাটিলে এজোপাই ৰুব তাক খালি ডাঙৰ দীঘল কৰক মুঠতে এটা পূৰ্ণাংগ গছলৈ পূৰ্ণাংগ গছ ঠিক আছে তেতিয়াহ'লে এই গোহাঁই পুখুৰী পাৰত এই কৃষ্ণচুৱাখিনি দেখিছে এই কৃষ্ণচুৱাখিনিও আমাৰ হিউমনিয়ে এনেধৰণে ৰুইছে হিউমনিক এইখিনি কিমান বছৰ হ'ল 4 বছৰ হৈছে ন আচ্ছা কিমান আছে ন কৃষ্ণচুৱা আপোনাৰ মই যেতিয়া পুখুৰী পাৰটোত প্ৰায় আপোনাৰ 80 জোপা আছে 80 জোপা আছে একেবাৰে গোটেই ৰাউণ্ডত ন গোটেই ৰাউণ্ডতে ফুলি আছে আচ্ছা আচ্ছা যথেষ্ট কষ্ট কৰিছে অৱদান এনেধৰণে আচলতে কি নিৰবিচ্ছিন্নভাৱে আৰু খুব নীৰৱে কামখিনি কৰি থকা হয় মাজে মাজে ফেচবুকত পাই থাকোঁ হেমচন্দ্ৰ দেৱ গোস্বামী মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় বিভাগৰ প্ৰবক্তা আমাৰ শইকীয়া ককাইদেউ আৰু দৈনিক জনমভূমি ডিমৌ উন্নয়ন খণ্ডৰ সাংবাদিক ককাইদেউ দীপক বৰা এই বছৰটো শেষৰ দিন এই শেষৰ দিনটোত আমিনো চবেই ধৰা কিবা মানে আনন্দ ফূৰ্তি কৰি পাৰ কৰে কিন্তু আমি ফল দিছে আৰু এইটো এটা খুব ডাঙৰ বিষয় হয় সেয়েহে এনেধৰণৰ যিবিলাক কাম আচলতে ই পৰিৱেশ বিজ্ঞানৰ লগত জড়িত হয় ই পৃথিৱীৰ লগত জড়িত হয় সেয়ে ক'ব বিচাৰিছো যে আজি আমাৰ কাৰণে আটাইতকৈ এটা ভাল দিন হয় আজি কেলেণ্ডাৰখনৰ শেষৰ দিন হয়নে আজি কি তাৰিখ সকলোৱে আজি ইমান ধুনীয়া এটা অনুষ্ঠানত আমি উপস্থিত আছোঁ তোমালোকৰ পাছত মনত থাকিব সেয়েহে আজি দিনটো হৈ আমি হিউমনি দা প্ৰথমতে এটা ধন্যবাদ দিলোঁ এটা হাত চাপৰিয়াই বন্ধু হিউমনি অন্তৰ্গত কিন্তু এটা বিশেষ আলোচনী আনি দিছে নিশ্চয় ইয়াত এটা বিশেষ তাৎপৰ্যপূৰ্ণ দিশ জড়িত হৈ আছে যে এইটো কাৰণে জড়িত হৈ আছে যে বৰ্তমান গোটেই পৃথিৱীখনে এতিয়া গোলকীয় উষ্ণতাত ভুগিবলগীয়া হৈছে গতিকে এনেকুৱা এটা উদ্দেশ্য আগত ৰাখি হিউমনিকে যি গছপুলি ৰোপণ কৰিছে তেওঁ কৈছে যে আৰু 17টা গছপুলি ৰুলে তেওঁৰ 300টা গছপুলি হ'ব ইয়াৰ দ্বাৰা কিন্তু সহজ কাম নহয় বোধ কৰোঁ যে তেওঁ 40টা বসন্ত অতিক্ৰম কৰিছে যাদৱ পাই তেওঁ বিশ্বৰ এনেকুৱা এডোখৰ জেগা নাই য'ত নেকি মৰুভূমি হয় বালি থাকে তাতো তেখেতে আমি টিভিত দেখিবলৈ পাইছোঁ ওচৰৰ পৰা দেখা নাই তাতো তেওঁ বৃক্ষ ৰোপণ কৰি
সেউজ বিপ্লৱ চলাইছে। তো সঁচাকৈ ভাল লাগিছে, আমাক এনেকুৱা ধৰণৰ অনুষ্ঠান লাগে, ভৱিষ্যতেও লাগে, আজিও লাগে। বৰ্তমান আমি খুব এটা জটিল প্ৰক্ৰিয়া পৰিৱেশলৈ মাজলৈ গৈ আছোঁ। সমাজখন আন ক্লিয়াৰ হৈ গ'ল, আনুষ্ঠানিক দিশবিলাক হ'ল, গোটেই শিৰোমণিয়ে কৰিলে কিন্তু দেখিছে আজি কেনেকৈ গোটেই চাৰি পুখুৰী চাৰিওকাষে ৰুইছে পুলিখিনি। কিন্তু এই 2022 চনটোত আজি 17টা ৰুলে 300টা পুলি হ'ব, আৰু তাৰে কোনো আনুষ্ঠানিকতা আচলতে নকৰোঁ বুলি কৈছে, কিন্তু আনুষ্ঠানিকতা অলপ হৈ গ'ল ছাত্ৰ ছাত্ৰীসকলক লগত লৈ। ইহঁত দীপক বৰা, আমাৰ অসম আৰু দৈনিক জনমভূমি সংবাদদাতা। বাকী ছাত্ৰ ছাত্ৰীসকলৰ উপস্থিতিত এতিয়া বৃক্ষৰোপণ কৰা হ'ব। আজি বাৰ্থডে আছিলে নেকি? আজি বাৰ্থডে আছিলে, খালি মই বৰ হেৰি দিয়া কোৱা নাই আৰু। বৰ তোমালোকে এটা হাত তালি দিয়া, বাৰ্থডে আছিলে বোলে। বাৰ্থডেটো কথা এতিয়া দীপকৰ মুখে গম পাই নাই। না না না, জন্মদিন জন্মদিনৰ বহুত শুভেচ্ছা বাৰু। এই গোটেই কাৰ্যসূচী দেখালোঁ, ইয়াৰ পাছত চিত্ৰাংকন হ'ব ন, চিত্ৰাংকন প্ৰতিযোগিতা হ'ব আৰু বক্তৃতা প্ৰতিযোগিতা হ'ব ছাত্ৰ ছাত্ৰীসকলৰ মাজতে। আৰু গোটেই এজন মানুহে আচলতে চেঞ্জ কৰোঁ বুলি ক'লে চেঞ্জ কৰিব পাৰে, কিন্তু এনেধৰণে নীৰৱে কাম কিছুমান কৰি আছে, আৰু তাৰে আজি কিন্তু ৰাইজক আপোনালোক জনাইছোঁ যে এনেধৰণে কৰিব পাৰে। আৰু আমি সকলোৱে অনাগত দিনত আহি থকা দিনবিলাকত এনেধৰণে কৰোৱা হওক, একমাত্ৰ পৃথিৱীখনৰ কাৰণে, কেৱল নিজৰ কাৰণে নহয়, পৃথিৱীখনৰ কাৰণে, প্ৰকৃতিৰ কাৰণে, আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে। আৰু যিকি নহওক, প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ হাতত এনেধৰণে গছপুলি দি দিয়া হৈছে, ৰুইছে ধুনীয়া। তুমি চাবা কিন্তু এইটো দেই, গৰু চৌ হেৰি কৰিবলৈ নিদিবা, ভালকৈ চাবা, পানী চানি দিবা। আচলতে খুবই এটা ব্যতিক্ৰম এটা প্ৰচেষ্টা। ৰবা এইটো উঠোৱাই দিছো, পানী চানি দিবা চাবা দেই। আৰু দেখিছে সকলোৱে হাতে হাতে এটা এটাকৈ গছপুলি ৰুই দিছা। ৰবা এইফালে দিয়া পানী, মাটি দিয়া পানী আনিবাগৈ দেই। এইটো তুমি চাবা, এইটো তুমি চাবা। দেখিছে শিৰোমণিৰ যি 300 জোপা গছপুলি ৰোৱা সংকল্প, আজি 31 ডিচেম্বৰ দিনাখন তেখেতে সম্পূৰ্ণ কৰিছে 17টা গছপুলি ৰুই। আৰু তাৰ লগত সংগতি ৰাখি বিদ্যালয় অৰ্থাৎ মহাপুখুৰী প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এখন চিত্ৰাংকন প্ৰতিযোগিতা তেখেতে আয়োজন কৰিছে। যদি নহওক সকলোকে পুনৰবাৰ নতুন বছৰ, ইংৰাজী নতুন বছৰ শুভেচ্ছা জনাইছোঁ। থেংক ইউ।